আছিল ৰং বসন্ত উৎসৱ 2019। আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 5 বজাত আৰু পুনৰ সম্প্ৰচাৰ নিশা 11:30 আৰু দিনৰ 11 বজাত ৰঙত। ছানচিল্ক ৰং বসন্ত উৎসৱ 2019 আগবঢ়াইছে ছানচিল্ক, পাৱাৰ্ড বাই নৱৰত্ন আয়ুৰ্বেদিক তেল, ফ্ৰেগ্ৰেন্স পাৰ্টনাৰ ৱাইল্ড ষ্টোন, প্ৰেয়াৰ পাৰ্টনাৰ চাইকেল আগৰবত্তী, ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ FM, জডিয়াক পাৰ্টনাৰ ভাৰতৰাজ, প্ৰিণ্ট পাৰ্টনাৰ নিয়মীয়া বাৰ্তা, সহযোগ কৰিছে অস্কেন জুৱেলাৰী, লালেন্স ইণ্টিগ্ৰেটেড একাডেমী, ষ্টেট বেংক অৱ ইণ্ডিয়া, আসাম ডাউন টাউন ইউনিভাৰ্চিটি, ইক' ফাইনেন্স আৰু মাহেকীয়া আলোচনী আইনা জীৱনৰ।